অসমত 1,00,000 চৰকাৰী চাকৰি হ'ল, এতিয়া আমি আকৌ কৈছোঁ 50,000 চৰকাৰী চাকৰি হ'ল, হ'ব। ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি আহিছে আৰু অসমত উদ্যোগীকৰণৰ বাতাবৰণ এটা গঢ়ি উঠিছে। আন যিসকল দল আছে তেওঁলোকে নতুন প্ৰজন্মক আন্দোলনমুখী কৰিব পাৰে। আজি মাৰ্ঘেৰিটা সমষ্টিত ডিব্ৰুগড় লোকসভা সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ হৈ নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰিলোঁ। মাৰ্ঘেৰিটাত ৰাইজৰ ব্যাপক উৎসাহ উদ্দীপনা, হাজাৰ হাজাৰ লোকৰ সমাৱেশ, আমি ইয়াতে বহুত বেছি ভাল লিড এটা পাম বুলি মই বিশ্বাসী। হ'ব পাৰে, হোৱাততো আপত্তি নাই, খালি বিজেপিত আহিব লাগিব। চাওক, অসমত 1,00,000 চৰকাৰী চাকৰি হ'ল, এতিয়া আমি আকৌ কৈছোঁ 50,000 চৰকাৰী চাকৰি হ'ল, হ'ব। ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি আহিছে আৰু অসমত উদ্যোগীকৰণৰ বাতাবৰণ এটা গঢ়ি উঠিছে। নতুন প্ৰজন্মৰ ভোটাধিকাৰসকলে ভাৰতীয় জনতা পাৰ্টীৰ লগত থিয় হ'ব লাগে, কাৰণ তেওঁলোকৰ ভৱিষ্যত আমি সুৰক্ষিত কৰিব পাৰোঁ। আন যিসকল দল আছে তেওঁলোকে নতুন প্ৰজন্মক আন্দোলনমুখী কৰিব পাৰে আৰু বিজেপিয়ে তেওঁলোকক কৰ্মমুখী কৰিব পাৰে। অসমত 1,00,000 চৰকাৰী চাকৰি হ'ল, এতিয়া আমি আকৌ কৈছোঁ 50,000 চৰকাৰী চাকৰি হ'ল, হ'ব। ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি আহিছে আৰু অসমত উদ্যোগীকৰণৰ বাতাবৰণ এটা গঢ়ি উঠিছে। আন যিসকল দল আছে তেওঁলোকে নতুন প্ৰজন্মক আন্দোলনমুখী কৰিব পাৰে। আজি মাৰ্ঘেৰিটা সমষ্টিত ডিব্ৰুগড় লোকসভা সমষ্টিৰ ভাৰতীয় জনতা পাৰ্টীৰ প্ৰাৰ্থী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ হৈ নিৰ্বাচনী প্ৰচাৰত অংশগ্ৰহণ কৰিলোঁ। মাৰ্ঘেৰিটাত ৰাইজৰ ব্যাপক উৎসাহ উদ্দীপনা, হাজাৰ হাজাৰ লোকৰ সমাৱেশ, আমি ইয়াতে বহুত বেছি ভাল লিড এটা পাম বুলি মই বিশ্বাসী। হ'ব পাৰে, হোৱাততো আপত্তি নাই, খালি বিজেপিত আহিব লাগিব। চাওক, অসমত 1,00,000 চৰকাৰী চাকৰি হ'ল, এতিয়া আমি আকৌ কৈছোঁ 50,000 চৰকাৰী চাকৰি হ'ল, হ'ব। ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি আহিছে আৰু অসমত উদ্যোগীকৰণৰ বাতাবৰণ এটা গঢ়ি উঠিছে। নতুন প্ৰজন্মৰ ভোটাধিকাৰসকলে ভাৰতীয় জনতা পাৰ্টীৰ লগত থিয় হ'ব লাগে, কাৰণ তেওঁলোকৰ ভৱিষ্যত আমি সুৰক্ষিত কৰিব পাৰোঁ। আন যিসকল দল আছে তেওঁলোকে নতুন প্ৰজন্মক আন্দোলনমুখী কৰিব পাৰে আৰু বিজেপিয়ে তেওঁলোকক কৰ্মমুখী কৰিব পাৰে।